প্ৰতিক্ৰিয়াটো হবই নালাগে, মানুহে ৰেডিমেড সবে পুলিচ চাকৰি পাব। এনে কোনোবাই প্ৰতিক্ৰিয়া কৰিলে কি কি কৰিব? আপুনি আৰ্মি ট্ৰেইনিং ল'ব, ডাইৰেক্টলি পুলিচত সোমাব। প্ৰতিক্ৰিয়া কৰাটো কোনো ৰাস্তা নাই। গতিকে যোনে প্ৰতিক্ৰিয়া কৰিছে, কোনোবাই লগাই দিছে, প্ৰতিক্ৰিয়া কৰিব। কিন্তু চাকৰি পালে কোনোবাই প্ৰতিক্ৰিয়া কৰে নেকি? আপুনি যেতিয়া আৰ্মিত 4 বছৰ ট্ৰেইনিং ল'ব, বাহিৰে বাহিৰে আহি আপুনি আসাম পুলিচ সোমাব। আৰু অসমতো আৰ্মিৰ ইমান কোনো ল'ৰাই ৰিক্ৰুটমেণ্টত যোৱাই নাই প্ৰতিক্ৰিয়া কৰিবৰ কাৰণে। গতিকে কোনোবাই যদি প্ৰতিক্ৰিয়া কৰিছে, এইটো নাজানি পেলাই প্ৰতিক্ৰিয়া কৰিছে, জানি আগস্থান নহয়। আমি ডাইৰেক্ট দিম বুলি কৈছোঁ, আগস্থান বুলি কোৱাই নাই, আমি প্ৰায়ৰিটি বুলি কোৱাই নাই। আমি কৈছোঁ যিসকলে অগ্নিবীৰ হৈ উভতি আহিব, তেওঁলোকক আমি ডাইৰেক্ট আসাম পুলিচত লৈ ল'ম। গতিকে আন্দোলন কৰাটো কোনো ৰাস্তাই নাই ইয়াতে। শৰ্ট ছাৰ্ভিচ কমিশ্যনত গ'লে 14 বছৰ পাব, অসম পুলিচত সোমালে 60 বছৰলৈকে কাম কৰিব। গতিকে ইট ইজ মাছ বেটাৰ। এনে যদি কোনোবা আৰ্মিত সোমায়, ই মাত্ৰ 14 বছৰ চাকৰি কৰিব পাৰিব। কিন্তু অসমত যিহেতু অগ্নিবীৰত 4 বছৰ আৰু অসম পুলিচত 30 বছৰ, গতিকে 35 বছৰ চাকৰি কৰিব। গতিকে এইটোতো বেটাৰ বস্তু হ'ল। একো ক্ৰাইটেৰিয়া নাই, ক্ৰাইটেৰিয়াটো লওঁতেই ক্ৰাইটেৰিয়া হ'ব আৰ্মি ট্ৰেইনিঙৰ সমানটো অসম পুলিচে ট্ৰেইনিং দিবই নোৱাৰে। গতিকে ইমান ভাল ট্ৰেইনিং হৈ ল'ৰা 27 বছৰত উভতি আহিব, আৰামত আহি অসম পুলিচত কাম কৰিব, 60 বছৰলৈকে থাকিব। ইমান আমাৰ স্কীমটোতো মজা কৰি দিলোঁ, কাৰণ প্ৰথমতে আৰ্মিত যাব, আমি ট্ৰেইনিং দিব নালাগে। অসম পুলিচৰ ট্ৰেইনিঙৰ কোৱালিটিটো আৰ্মিৰ সমান নহয়। ধুনীয়া আৰ্মি ট্ৰেইনিং লৈ আহিব, কাশ্মীৰ টাশ্মীৰ পাহাৰত উঠাৰ অভিজ্ঞতা লৈ আহিব, লৈ আহি 60 বছৰ বয়সলৈকে ধুনীয়াকৈ অসম পুলিচত কাম কৰিব। গতিকে ইয়াততো কোনো অসুবিধাই নাই। মেক্স আৰু যদি এই সূত্ৰে অলপ যদি আৰ্মিত ল'ৰা বেছিকৈ সোমায় অসমৰ, এইটো আমাৰ কাৰণে ভাল, কাৰণ আৰ্মিত আমাৰ ল'ৰা নাযায়েই। গতিকে এই অগ্নিবীৰ বা অগ্নিপথ স্কীমৰ জৰিয়তে যদি আৰ্মিত অসমীয়া ল'ৰা যোৱা অভ্যাস কৰে, এইটো আমাৰ কাৰণে আৰু এটা এমপ্লয়মেণ্ট এভিনিউ খুলি যাব, আৰু তাৰোতো 25% আৰ্মিত সোমায়ে থাকিব। গতিকে ইয়াততো অসমততো এইটো লৈ কোনো কথা নাই। প্ৰব্লেম য'ত ল'ৰাবিলাকে ভাবি আছে যে য'ত বহুত ল'ৰা আৰ্মিত সোমায়, তাত প্ৰতিক্ৰিয়াটো হ'বই নালাগে, মানুহে ৰেডিমেড সবে পুলিচ চাকৰি পাব। এনে কোনোবাই প্ৰতিক্ৰিয়া কৰিলে কি কৰিব? আপুনি আৰ্মি ট্ৰেইনিং ল'ব, ডাইৰেক্টলি পুলিচত সোমাব। প্ৰতিক্ৰিয়া কৰাটো কোনো ৰাস্তা নাই। গতিকে যোনে প্ৰতিক্ৰিয়া কৰিছে, কোনোবাই লগাই দিছে, প্ৰতিক্ৰিয়া কৰিব। কিন্তু চাকৰি পালে কোনোবাই প্ৰতিক্ৰিয়া কৰে নেকি? আপুনি যেতিয়া আৰ্মিত 4 বছৰ ট্ৰেইনিং ল'ব, বাহিৰে বাহিৰে আহি আপুনি আসাম পুলিচ সোমাব। আৰু অসমতো আৰ্মিৰ ইমান কোনো ল'ৰাই ৰিক্ৰুটমেণ্টত যোৱাই নাই প্ৰতিক্ৰিয়া কৰিবৰ কাৰণে। গতিকে কোনোবাই যদি প্ৰতিক্ৰিয়া কৰিছে, এইটো নাজানি পেলাই প্ৰতিক্ৰিয়া কৰিছে, জানি আগস্থান নহয়। আমি ডাইৰেক্ট দিম বুলি কৈছোঁ, আগস্থান বুলি কোৱাই নাই, আমি প্ৰায়ৰিটি বুলি কোৱাই নাই। আমি কৈছোঁ যিসকলে অগ্নিবীৰ হৈ উভতি আহিব, তেওঁলোকক আমি ডাইৰেক্ট আসাম পুলিচত লৈ ল'ম। গতিকে আন্দোলন কৰাটো কোনো ৰাস্তাই নাই ইয়াতে। শৰ্ট ছাৰ্ভিচ কমিশ্যনত গ'লে 14 বছৰ পাব, অসম পুলিচত সোমালে 60 বছৰলৈকে কাম কৰিব। গতিকে ইট ইজ মাছ বেটাৰ। এনে যদি কোনোবা আৰ্মিত সোমায়, ই মাত্ৰ 14 বছৰ চাকৰি কৰিব পাৰিব। কিন্তু অসমত যিহেতু অগ্নিবীৰত 4 বছৰ আৰু অসম পুলিচত 30 বছৰ, গতিকে 35 বছৰ চাকৰি কৰিব। গতিকে এইটোতো বেটাৰ বস্তু হ'ল। একো ক্ৰাইটেৰিয়া নাই, ক্ৰাইটেৰিয়াটো লওঁতেই ক্ৰাইটেৰিয়া হ'ব আৰ্মি ট্ৰেইনিঙৰ সমানটো অসম পুলিচে ট্ৰেইনিং দিবই নোৱাৰে। গতিকে ইমান ভাল ট্ৰেইনিং হৈ ল'ৰা 27 বছৰত উভতি আহিব, আৰামত আহি অসম পুলিচত কাম কৰিব, 60 বছৰলৈকে থাকিব। ইমান আমাৰ স্কীমটোতো মজা কৰি দিলোঁ, কাৰণ প্ৰথমতে আৰ্মিত যাব, আমি ট্ৰেইনিং দিব নালাগে। অসম পুলিচৰ ট্ৰেইনিঙৰ কোৱালিটিটো আৰ্মিৰ সমান নহয়। ধুনীয়া আৰ্মি ট্ৰেইনিং লৈ আহিব, কাশ্মীৰ টাশ্মীৰ পাহাৰত উঠাৰ অভিজ্ঞতা লৈ আহিব, লৈ আহি 60 বছৰ বয়সলৈকে ধুনীয়াকৈ অসম পুলিচত কাম কৰিব। গতিকে ইয়াততো কোনো অসুবিধাই নাই। মেক্স আৰু যদি এই সূত্ৰে অলপ যদি আৰ্মিত ল'ৰা বেছিকৈ সোমায় অসমৰ, এইটো আমাৰ কাৰণে ভাল, কাৰণ আৰ্মিত আমাৰ ল'ৰা নাযায়েই। গতিকে এই অগ্নিবীৰ বা অগ্নিপথ স্কীমৰ জৰিয়তে যদি আৰ্মিত অসমীয়া ল'ৰা যোৱা অভ্যাস কৰে, এইটো আমাৰ কাৰণে আৰু এটা এমপ্লয়মেণ্ট এভিনিউ খুলি যাব, আৰু তাৰোতো 25% আৰ্মিত সোমায়ে থাকিব। গতিকে ইয়াততো অসমততো এইটো লৈ কোনো কথা নাই। প্ৰব্লেম য'ত ল'ৰাবিলাকে ভাবি আছে যে য'ত বহুত ল'ৰা আৰ্মিত সোমায়, তাত